হেল্ল' ফ্ৰেণ্ডছ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি হ'ল এটা ধুনীয়া দিন। আজি আমি কি কৰিম কি কৰিম, ক'ত যাম এইবিলাক দেখুৱাৰ আগতে আপোনাক কৈ দিওঁ কি কৰিম। আমি লগৰকেইজনে মিলি এটা সৰুকৈ খানা খাম বুলি ভাবিছোঁ। আমাৰ স্কুলৰ ফ্ৰেণ্ড যিমান আছিল গোটেইকেইটাই মিলি লগ হৈ এটা খানা খাম বুলি ভাবিছোঁ। যিহেতু আমি হয়তো ছেকেণ্ডৰ পিছত আৰু ডিভাইড হৈ যোৱা চান্স এটা আছে, হয়তো হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতে আমাৰ ডিভাইড হোৱা নাই বা ওচৰে পাজৰে চবেই কলেজৰ নাম লৈছে। চ' হায়াৰ ছেকেণ্ডেৰীৰ পিছত যদি চবেই ডিভাইড হৈ যায়, লগ পৰা টান হৈ যাবৰ কাৰণে আমি গোটেইকেইজনে মিলি এটা খানা খাম বুলি ভাবিছোঁ। খানাটো কাৰ ঘৰত খাম, কি কথা কি বতৰা আপোনাৰ ভিতৰত গমেই পাব। এতিয়া আমি ডাইৰেক্ট মাংস কিনিব যাম। মই এইবিলাক বেছি দেখাই নাথাকোঁ কি কিনিম কি কথা, আপোনালোকক একদম দেখুৱাম খালি যে কি কি আনিলোঁ। ঘৰত আহি কিনে আপোনালোক দেখুৱাম কি কি আনিলোঁ। এতিয়া বজাৰখিনি কৰি আহোঁ, তাৰপিছত আপোনালোক দেখুৱাইছোঁ, ঘৰত আহি আপোনালোক দেখুৱাইছোঁ কি কি বজাৰ কৰিলোঁ। এয়া অহাকালি আমাৰ খানাৰ বাবে প্ৰিপাৰেশ্যন চলি আছে, কাটি আছে। তুমি কি খাব হৈছা? কালি খাবহে আহিবা হা? মোবাইলত কি হা ফটোত পাই আহি ৰ তোক ৰ, খালি খাবা আহিবি, তোক দিম। আমি মৰি আছোঁ কষ্ট কৰি। এয়া মাংস আমাৰে কাটি আছে বঢ়িয়াকে। তো গুড মৰ্ণিং ফ্ৰম মোৰ ঘৰ, মোৰ ঘৰৰ পৰা গুড মৰ্ণিং। আজি নেক্সট ডে, এতিয়া উৰুভতৰ ঘৰত যাম। খানা আছে, জব্দ খানা হ'ব, চবে মিলি খানা খাম। চ' আপোনালোক কালি দেখুৱাইছিলোঁ কি মানে প্ৰিপাৰেশ্যন চলিছিল, মাংস কাটি আছিলোঁ ৰূপে টাপ টাপ টাপকৈ। চ' এতিয়া লাহেকৈ ওলাই যাম। তাৰ আগতে মই খাই লওঁ, খাই লৈ আপোনাক লগ পাইছোঁ। তো চাই থাকক ভিডিঅ'টো। তো ফাইনেলি মই ৰেডি যাব কাৰণে খানা পিনা কমপ্লিট। চ' পিন্ধি লৈ ৰূপত তাত যাই আছোঁ। বেছি দেরি নকরো, কারণ খানার কথা না, খানা খাবও লাগব বানাবও লাগিব। তো এই কারণে যাই থাকো। চশমাজোর পিন্ধি থাকার কারণে রোদর কারণে ভাল আর সানগ্লাস হয়ে চশমা পিন্ধিয়ে থাকো, আপনার দেখা পাই থাকে, যেন যেনে মোক ফলো মানে জানে আর তো দেখা পাই থাকে। সো এইখানে তো রূপত তার যাই আসো, জলদি জলদি খানা বানাবো লাগব, খানা খাবও লাগব। সো এখানে অল্প জলদি যাও। তো চাই থাকো ভিডিওটো। আমি আহি আছো ৰাস্তাত কাক লগ পালো চাহিমান আছে, যাওঁ বুলি যাই আছো ঘৰলৈকে। চাই দিয়ক, তুমি এইটো কি লৈ আনিছা হাতত? এইটো আদা নহৰু পেষ্ট। আদা নহৰু পেষ্ট কাক লাগে? মাংসতে লাগিব না? অ মাংসত লাগিব। আচ্ছা আচ্ছা, বঢ়িয়া, যোগাৰ কৰি আনিছা, বঢ়িয়া। ঠিক আছে, আমাৰ কাৰিকৰ কাৰিকৰ আহি পাইছে আমাৰ। গুড মৰ্ণিং, গুড মৰ্ণিং বজিনৰ মূৰত। তো এয়া আহি পাইছোঁ ওৰপৰ ঘৰত, দেওৰ ভাই আহি পাইছোঁ। ভিটিমান খাবা আহিছা হা? খাবা আহিছা? আমাৰ এয়া ফ্ৰী ফায়াৰ ৰেংক পুষ্ট কৰি আছে। এখন আইনা নেকি হা? এখন আইনা, আইনা এখন। তো আহিব বাকী আছে আৰু বনাম আৰু বস্তুবিলাক, চাই থাকোঁ। ইমানৰ ৰিয়েকশ্যন নাই হা? এই তাত ঘৰৰ ভিতৰত মাস্ক, কভিড পজিটিভ বেমাৰী, কাষত এই বেগখন আছে, দিছে যি মৰি লিছে। মাংসটো লৈ ৰ, লৈ যাতে মাজৰ ৰুমত লাইট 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 আছে। মই ইয়াক ইয়াৰ আহি লৈ আনিছোঁ, এতিয়া আমি বনাম আৰু বস্তুটো বঢ়িয়া। আমি ইয়াতে বনাব লাগিব, জুই ধৰিব লাগিব। প্ৰথম প্ৰথম ধৰিব লাগিব জুই, প্ৰথম ধৰিব লাগিব জুই। জুইটোৰ কাৰণে আমি বস্তু যোগাৰ কৰিব লাগিব। তিতিমান ইয়াতে কি আছে মানে, তুমি মুখেদি নকোৱা, ডাইৰেক্ট দেখাই দেখাই দিয়া নেকি? কি হয় মাংস? তাৰপিছত চাওঁ আৰু দেখা দিওঁ।
ভিডিওটো এইখিনিয়ে আজিৰ কাৰণে যদি ভিডিওটো চাই ভাল পালে দেন লাইক কমেন্ট শেয়াৰখিনি কৰি দিব আৰু চেনেলটো যদি নতুনকৈ চাই আছে ছাবস্ক্রাইব কৰি বেল আইকনটো বজাই দিব বহুতে ভিডিওবিলাক চাই লাইক কৰে কমেন্ট কৰে কিন্তু ছাবস্ক্রাইব নকৰে তো আপোনালোকে ছাবস্ক্রাইব কৰি দিব আৰু নেক্সট ভিডিওবিলাক যেতিয়া আপোনালোকে নটিফিকেশ্যন পাই দিব ছাবস্ক্রাইব কৰি কিনে যদি থৈ দিয়ে নটিফিকেশ্যন পাব আৰু আগৰ ভিডিঅ'বোৰ যোনে যোনে চোৱা নাই এতিয়াও চাই লওক তো আজিলৈ এইখিনিয়ে লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে বাই বাই।